উড়তে হে পতন পথামে কাম কতে হাই। এবার সরকারে কি নিয়ম ওলালে বুঝি পোৱা নাই, কারণ আমি খেতিয়কে যে সময় হাঁ মারিব লাগে সেই সময় যে হাঁ মারিব নোৱাৰে খেতি অবস্থা কি হব নিশ্চয় আপনি ভাবিছে। হাতত আছে কেকদা, পথাৰৰ আলি সাফা কৰিব আহিছোঁ, কারণ পথাৰত ইমানেই বনাইছে ইমানেই বনাইছে, সেই ভাবিছোঁ আজি পথাৰখন অলপ আলি অলপ সাফা কৰি দিওঁ। এই ভাবিলোঁ আপোনালোকৰ ভিডিঅ'টো খাওঁ আৰু বোলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে মেইন ৰাস্তা আৰু এইপিনে আছে আমাৰ পথাৰ। মেইন ৰাস্তাৰ লগতে আমাৰ পথাৰখন বেছি দূৰ নহয়, ওচৰতে। আৰু এইটো হৈছে মটৰটো, মটৰটো মানে ধানৰ পথাৰত পানী দিওঁতে হৈ আছে। মাৰ পথাৰখীয়া পথাৰখীয়া মাই উৰতে হে পতন পথামে কাম কতে হাই। ক্যা কিয়া ক্যা কিয়া, এয়া দেখিছেনে আপোনালোকে ধানৰ গছা। এইবাৰ ধান ইমান ঠিক হোৱা নাই, কাৰণ যেনেকৈ মানে কি সাৰ মাৰিব লাগিছিল তেনেকৈ মাৰিব পৰা নাই। কাৰণ আপোনালোকে নিশ্চয় গমেই পাইছে বৰ্তমান সাৰৰ যি মানে কাণ্ড কাৰখানা চলি আছে, যিমান সময়ত সাৰটো মাৰিবলৈ সিমান মাৰিব পৰা নাই। এইবাৰ চৰকাৰে কি নিয়ম ওলালে বুজি পোৱা নাই, কাৰণ আমি খেতিয়কে যি সময়ত সাৰ মাৰিব লাগে সেই সময়ত যে সাৰ মাৰিব নোৱাৰে খেতিৰ অৱস্থা কি হ'ব নিশ্চয় আপোনালোকে ভাবি চাওক। ধান গেৰ ধৰিব সময় হৈছেহি, এতিয়ালৈ মানুহে সাৰ মাৰিব পৰা নাই, মানে ধানৰ গছা যেনেকৈ ধৰিবলৈ সেনেকৈ ধৰা নাই। পিছত সাৰৰ যি পৰিস্থিতি চলি আছে, মানুহে সাৰ বিচাৰি বিচাৰি পাগল হৈ গৈছে, কিন্তু সাৰ বিচাৰি নাপায়, সেইবাবে ধানৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে। আজি পথাৰত আলিবোৰ অলপ চাফা কৰি দিলোঁ আৰু বাকী আছে, যথেষ্ট বাকী আছে, আৰু কৰিব লাগিব, কালি আকৌ আহিম। আৰু লগতে এবস্তা গৰুৰ বাবে ঘাঁহ অলপ ল'লোঁ, গৰু খুৱাব লাগিব। যদি ভিডিঅ' ভাল হৈছে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। বাই বাই।